নমস্কার, টাইম এটা দর্শকলৈ লৈ আহিছো এটা বিশেষ বাতৰি। আৰু এটা এটিএমে এতিয়া দীপাৱলী অফাৰ দিছে, আৰু এটিএমটোত আপুনি যদি 500 টকা উলিয়ায় তেনেহলে লাভ কৰিব 5000, 500 বা 1000 বা 2000, আপুনি যিমানে উলিয়াওক কিন্তু 5000 টকা লাভ কৰিবই। 500 টকা উলিয়ালেও আপুনি 5000 টকা লাভ কৰিব। আৰু এই বিশেষ অফাৰ দিছে এটা বিশেষ এটিএমে, আৰু এইখন ৰাজ্য দবকাত এটা এটিএমৰ এই বিশেষ অফাৰ। এটিএমত দীপাৱলীৰ এই বাম্পাৰ অফাৰ এটা দেখিবলৈ পোৱা গৈছে, 5000 উলিয়ালেও লাভ কৰিব 5000 টকা। দবকাৰ এটা ইউ বি আই বেংকৰ এ টি এমত এই ঘটনা সংঘটিত হৈছে। এ টি এমৰ কাৰিকৰী বিজুতিৰ বাবে সংঘটিত হৈছে এই ঘটনা। একাংশ গ্ৰাহকে ইয়াৰ সুবিধা লৈ উলিয়ালে টকা, আৰু পৰৱৰ্তী সময়ত বেংক কৰ্তৃপক্ষই যোগাযোগ কৰি আৰক্ষীয়ে বন্ধ কৰি দিয়ে এ টি এমটো। বহু লোকৰ হেতা ওপৰা লাগে এ টি এমটোত ধন উলিয়াবৰ বাবে। 500 টকা উলিয়ালেও 5000 টকা লাভ কৰাৰ পিছতেই ৰাইজৰ হেতা ওপৰা লাগে এ টি এমটোত ভিৰ কৰা পৰিলক্ষিত হয়। আৰু তাৰ পিছতেই একাংশ সচেতন লোকে আৰক্ষীক খবৰ দিয়া, আৰক্ষীয়ে বেংকৰ সৈতে যোগাযোগ কৰি এ টি এমটো বন্ধ কৰি দিছে। এই মুহূৰ্তত এ টি এমটো বন্ধ কৰি দিছে। আৰু দীপাৱলীৰ এই সময়ছোৱাতে এনেদৰে 500 টকা উলিয়াই 5000 টকা লাভ কৰি বহুতে এই ধন উলিওৱা পৰিলক্ষিত হ'ল এই এ টি এমটোত। এই বিশেষ এ টি এমটোত এনেধৰণে ধন উলিওৱা পৰিলক্ষিত হ'ল। আমি দৃশ্য দেখুৱাইছোঁ, এই এ টি এমটোৰ পৰা যদি 500 টকা উলিয়ায় তেনেহ'লে লাভ কৰে 5000 টকা। ইয়াত দেখিবলৈ পাইছে 1000 টকা তেওঁ উলিয়াব বিচাৰিছে ব্যক্তিগৰাকীয়ে, আৰু এ টি এমটোৰ পৰা ওলাই আহিব 5000 টকা। আমি দৃশ্যটো দেখুৱাই আছোঁ এই মুহূৰ্তত। এনেদৰে এ টি এমটোৰ পৰা ওলাই আহিছে নগদ 5000, উলিয়াইছিল 1000, কিন্তু এয়া চাব দেখিবলৈ পাইছে কেনেদৰে 1000 টকা উলিয়াওঁতে এয়া 5000 টকা লাভ কৰিছে। সিজন লোকৰ ভিৰ এ টি এমত টকা উলিয়াবলৈ ভিৰ কৰা পৰিলক্ষিত হয় এ টি এমটোত। দবকাত সংঘটিত হৈছে এই ঘটনা। ইউনাইটেড বেংকৰ এটা এ টি এমত এই ঘটনা সংঘটিত হয়। পৰৱৰ্তী সময়ত এনেদৰে এ টি এমটো বন্ধ কৰি দিয়ে আৰক্ষী, আহি দবকা আৰক্ষী উপস্থিত হৈ এ টি এমটো বন্ধ কৰি দিয়ে পৰৱৰ্তী সময়ত। আৰু ৰাইজৰ হেতাৰ পৰা লগা দেখিবলৈ পোৱা যায় এ টি এমটোত। বহু লোকে ভিৰ কৰে এ টি এমটোত টকা উলিয়াবৰ বাবে। দবকাৰ ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ এটা এ টি এমত এই ঘটনা সংঘটিত হৈছে। 500 বা 1000 টকা উলিয়াওঁতেনো ওলাইছে 5000 টকা, আৰু তাৰ পিছতে ভিৰ কৰিছে এ টি এমটোত বহুলোকে। আৰু এই ঘটনা সংঘটিত হৈছে দবকাত। আৰু দেৱালীৰ সময়ত এনেদৰে এই অফাৰ পাই বহুলোকে ভিৰ কৰা পৰিলক্ষিত হয় এই এ টি এমটোত। এ টি এমটোত বহুলোকে ভিৰ কৰে পৰৱৰ্তী সময়ত। আৰু তাৰ পিছতে একাংশ সচেতন লোকৰ তৎপৰতাত আৰক্ষীক খবৰ দিয়ে, আৰু আৰক্ষীয়ে বেংক কৰ্তৃপক্ষই যোগাযোগ কৰি এ টি এমটো বন্ধ কৰাৰ সিদ্ধান্ত কৰে। আৰু আৰক্ষীয়ে ইতিমধ্যে এ টি এমটো বন্ধ কৰি দিছে। বেংক কৰ্তৃপক্ষই যোগাযোগ কৰি ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ এটা এ টি এমত এই ঘটনা সংঘটিত হৈছিল। বহুলোকে হেতা ওপৰা কৰে 500 আৰু 1000 টকা উলিয়াওঁতে 5000 টকা লাভ কৰাৰ পিছতে বহুলোকে হেতা ওপৰা কৰে এ টি এমটোত। আৰু বহুলোকে এই আৰু সুবিধাও গ্ৰহণ কৰা পৰিলক্ষিত হয়। কাৰিকৰী বিজুতিৰ সুবিধা গ্ৰহণ কৰে বহুলোকে। তাৰপিছতে এ টি এমটো বন্ধ কৰি দিছে ইতিমধ্যে আৰক্ষীয়ে। আৰু এই মুহূৰ্তত আমি ফোন লাইনত সংযোগ স্থাপন হৈছোঁ আমাৰ দবকাৰ সংবাদদাতা শহীদুলৰ সৈতে। শহীদুল, ইতিমধ্যে এ টি এমটো বন্ধ কৰি দিছে বুলি জানিব পৰা গৈছে, বেংক কৰ্তৃপক্ষই ইতিমধ্যে কি কৈছে এই সন্দৰ্ভত, যিহেতু বহুলোকে এই আৰু সুবিধা গ্ৰহণ কৰিলে, কাৰিকৰী বিজুতিৰ সুবিধা গ্ৰহণ কৰি বহুত লোকে টকা উলিয়াই লৈ গৈছে ইতিমধ্যে? সময়ছোৱাতে দবকাৰ চহৰৰ মাজমজিয়াত থকা যিটো ইউনাইটেড বেংক অফ ইণ্ডিয়াৰ যিটো এ টি এম আছিল, সেই এ টি এমটো জানিব পৰা মতে কাৰিকৰী বিজুতি ঘটিলে তাত যিসকল গ্ৰাহক আহিছিল তেওঁলোকে 500 বা 1000 টকা পাৰিলে 5000 টকাকৈ ধন উলিওৱা পৰিলক্ষিত হৈছিল। ইয়াৰ পাছতে এতিয়াতো এক হেতা ওপৰা পৰিলক্ষিত হৈছে। বহুলোকে এই বহু টকা এই সুযোগতে তেওঁলোকে উঠাই লৈ যোৱা পৰিলক্ষিত হৈছে। কিন্তু পৰৱৰ্তী সময়ছোৱাত একাংশ সচেতন লোকে
নবকা আরক্ষীর লগত যোগাযোগ করে নবকা আরক্ষীয়ে যে এ টি এম কর্তৃপক্ষ আছে তেওঁলোকৰ লগত যোগাযোগ করার পাছত এ টি এম কর্তৃপক্ষ আহি উপস্থিত হয় ঘটনাস্থলী আর পর্যবেক্ষণ করে সমগ্র ঘটনা পর্যবেক্ষণ করে তার পাশে যে এ টি এম টু বন্ধ করে দিয়া পরিলক্ষিত হয়েছে আর এ টি এম যখন কর্মচারী আমি উপস্থিত হয়েছে আমি ভাষ্য লোবলে চেষ্টা করেছো তেওঁলোকে জানাইছে যে এই কারিগরি বিজুতির কারণে এনে ঘটনা হয়েছে কিন্তু এই পর্যন্ত কিমান টাকা রাইজে উঠাই নিছে বা গ্রাহকে উঠাই নিছে সেয়া হিসাব এতিয়ালৈকে এ টি এম কর্তৃপক্ষ পোৱা নাই সেয়া হয়তো কিছু সময় পাছতে আমি জানিবলৈ পাম দীপাঙ্কর হয় ধন্যবাদ জানাইছো শহীদুল এই মুহূর্তত আর টাইম এটর সকলক জানাইছো ইতিমধ্যে কারিকরি বিজুতির বাবে এই ঘটনা সংঘটিত হয়েছিল কিন্তু কিমান টাকা ইতিমধ্যে বহুলোকে যেহেতু উলিয়াই লৈ গৈছে এ টি এমৰ পৰা পয়সা পাঁচশ টকাতে পাঁচ হাজার টাকা লাভ করার পিছত বহুলোকে আহি এনেদরে ভিড় করে বহু টাকা উলিয়াই লৈ গৈছে আর কিমান টাকা ইতিমধ্যে এ টি এমটোর পৰা উলিয়াই লৈ গৈছে সেয়া বর্তমান সময়ত ব্যাংক কর্তৃপক্ষয় পর্যবেক্ষণ করার পিছতে পোহরলৈ আহিব আর ইতিমধ্যে মন্তব্য আহি পৰিছে ব্যাংক কর্তৃপক্ষ লগতে আরক্ষীও মন্তব্য প্রকাশ করেছে এই সন্দর্ভত আমি সেই মন্তব্য দেখাইছো দুই ঘন্টামান আগৰ পৰা বোলে তেনেকুৱা হৈছে এ টি এমত কোনোবাই যদি এ টি এমত পইচা উঠাবাইছে পাঁচশো মাৰিলেও পাঁচ হাজাৰ ওলায় আৰু এক হাজাৰ মাৰিলেও পাঁচ হাজাৰকৈ ওলায় তেনেকুৱা হোৱাৰ পিছত অলপ হুলস্থুল পৰিৱেশ হৈছিলে হোৱাৰ লগে লগে কোনোবাই প্ৰশাসনক যেতিয়া ফোন কৰিলে পুলিচ আহিলে আহি এ টি এমটো বন্ধ কৰি দিলে লগালগ এতিয়া এই বেংকৰ পৰা মানুহ আহিছে আহি আকৌ বন্ধ কৰি গৈছে তাৰপিছত মই সুধিছিলোঁ তেওঁলোকক যে তেনেকৈ কোনোবাইতো অতিৰিক্ত পইচা লৈ গৈছে এইটো কি হ'ব তেওঁলোকে কৈছে এইটো কোনোবা খাৰি যাব নোৱাৰে বেংকৰ একাউণ্টমতে বা চি চি কেমেৰাৰ প্ৰটেষ্ট আছে সেইমতে পইচাটো ওলাই যাব কোনো কাৰো ক্ষতি নহয় আনুমানিক দহ পোন্ধৰ বিশজনমান হৈ গৈছিলে তেনেকুৱা বিশেষ একো নহয় আমি যোৱাকালি লুডিং কৰি গৈছিলোঁ ঠিকেই আছিলে সব আজি আপোনাৰ এঘণ্টাৰ আগৰ পৰা এনেকুৱা এটা প্ৰব্লেম হৈছে বুলি আমাক বেংকৰ পৰা ফোন কৰিছিলে যে আপোনাৰ এক হাজাৰ টকা মাৰিলে পাঁচ হাজাৰ টকা উঠি যায় কিন্তু আমি ইয়াত আহি গম পালোঁ যে তেনেকুৱা বিশেষ ইমানটো হোৱা নাই টেকনিকেল প্ৰব্লেমৰ কাৰণে হয়তো কিবা এটা হ'ব পাৰে এতিয়া আমি চিষ্টেমৰ লগত ব্ৰাঞ্চৰ লগত আমি যোগাযোগ কৰিছোঁ বাকী তেখেতলোকে ডিচিশ্যন ল'ব কি ল'ব লগা আছে করোনা কালত ঘরের গৃহলক্ষ্মীগীর অবদানের কথা কোনে পাহরিব এইবারত দীপান্বিতাত আহক ঘরের করোনা যোদ্ধাগীক সন্মান যাচু এখনি গামোচা পিন্ধাওক বা এপা ফুল দিয়ক আর সেই ফটো বা ভিডিও আমালে প্রেরণ করক টাইমেট আর টাইমেট অসমত সম্প্রচার হব মন ভাল লগা সেই ধুনিয়া ধুনিয়া ফটো আর ভিডিও সমূহ আর আপলোড হব মেজিক কুকর ফেসবুক পেজতো মেজিক কুক গৃহলক্ষ্মী করোনা যোদ্ধা যে আপনার এই করোনা কালত সুস্বাস্থ্যর কথা চিন্তা করেছিল আমার হোয়াটসঅ্যাপ নম্বর 7099691519 আর দহগৰাকী অনুপ্রেরণামূলক গৃহলক্ষ্মী লাভ করব মেজিক কুকর তরফৰ পৰা একোটাকৈ রূপ সুপুত্রা ম্যাজিক কুক গৃহলক্ষ্মী করোনা যোদ্ধা